just so new. ঘপককে ইমাৰজেন্সি কেনে ৰেস্কিউ কলটো আহিলে, মই প্ৰদীপটা গৈ আছোঁ ফুকন গাঁৱত। গতিকে পিছৰ ক্লিপকেইটা আপোনালোকে চাই থাকিব, কেনেকৈ ৰেস্কিউ কৰোঁ কি হব তাত গৈ গম পাম। গতিকে ক্লিপকেইটা চাই থাকক। বাই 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 বাই, আমি গৈ আছোঁ। পালোহি, চাওঁ এতিয়া কি হয়নো বস্তুটো। আঁচ আঁচ পোৱা বুলি কৈছে, সম্ভৱ ধুন্দুলিয়ে হ'ব লাগে। ওপৰ আছে নেকি ঘৰ? আপুনি এবাৰ মাতটো শুনি লওক, চাউণ্ডটো শুনি লওক। হ'ব, ওপৰত চাওঁগৈ। তাত সোমালে, সি চুকটো এতিয়া সি তাতে সোমাই দিলে। পাৰি পাৰি অতোৱাই যাওক। একো নাই, পেলাই দিয়ক, তেনেকৈ পেলাই দিয়ক। ভুল তললৈ যোৱা কাৰণে সেইফালে চাই থাকে, তলৰ ফালে চাই থাকে মানে। কম দাম কেলা এইটো হৈছে আপোনালোকৰ যোনটো ধুন্দুলি ফেটি বুলি কয়, আচলতে এই গোম প্ৰজাতি সাপ, একে বিষ নাইকীয়া সাপ, অবিষাক্ত সাপ। ই ভৰাণা চাউলৰ নিগনি খাবলৈ আপোনালোকৰ আহিব পাৰে, গতিকে তাৰ বাবে ইমান ভয় কৰিবলগীয়া একো নাই। কিন্তু আটাইতকৈ এগ্ৰেছিভ আৰু খঙাল সাপৰ ভিতৰত ই পৰে, বহুত জলদি কামুৰিবলৈ আহে। ইয়ে কামুৰি থৈছিলে সেইদিনা মোৰ হাতত, আগৰ ভিডিঅ' দেখিছিলে চাগে। এনেকৈ ভয় লাগিছিলে, আচলতে মানুহৰ ভয় এটা থাকে, কাৰণ ধানখিনি উলিয়াব যাওঁতে আকৌ হেৰি হ'ব বুলি, কিবা হ'ব বুলি। দেখিছে কেনে কামুৰি দিয়ে, বহুত এগ্ৰেছিভ থাকে, বহুত খঙাল থাকে। সাধাৰণতে বিষ থকা হ'বলৈ কেতিয়াও বিষটো দিবলৈ নিবিচাৰে। এইটো এতিয়া ৰিলিজ দিব আহিছোঁ আমি, এইটো আপোনাৰ যোনটো কৈছিলোঁ ধুন্দুলি প্ৰজাতি হাঁহ। ইয়াক এতিয়া ইয়াতে মানে অলপ ৰেস্কিউ কৰা, আপোনাৰ দূৰত্ব অন্তত আমাৰ 1.5 কিলোমিটাৰ আঁতৰত দেখিছোঁ, ইয়াত হাবি অঞ্চলত মানুহৰ বসতিৰ পৰা অলপ আঁতৰত, যাতে মানুহে ভয় নকৰে। মানে আচলতে ভয় কৰিবলৈ একো নাই, তথাপিও মানুহে যে ভয় কৰে সেই ভয় ভাৱটোকে আঁতৰাবলৈ অকণ আঁতৰত দিছোঁ। এনেও ইয়াত আহিলোঁ এই মানুহৰ ঘৰলৈ যাব নিগনি চিগনি খাবলৈ, গতিকে তথাপিও মানে মানুহৰ মনটো সন্তুষ্টি দিবৰ কাৰণে, গতিকে এৰোঁ। সোমাইহে গ'ল দেখোন ভিতৰত, এনেকৈ টানি আহিবলৈ যেন পাইছে। বাঁহৰ খেপত সোমালগৈ ই, গতিকে ইয়াক ছাকচেছফুলি ৰেস্কিউ কৰা হ'ল।
আপোনাৰ সফলভাৱে আপোনাৰ ৰিলিজ কৰা হল আপোনাক মই বহুত বহুত ধন্যবাদ ভিডিঅ' লাষ্টলৈ চোৱাৰ কাৰণে আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেখেতলোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব মোৰ ভিডিঅ'বোৰ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গতিকে ইমানতে সামৰণি পাইছোঁ আজিৰ বাবে ধন্যবাদ।